বোকাজানৰ খটখটি 3 কোটি টকাৰ ড্ৰাগছ জব্দ আৰক্ষী আটক কৰিছে এটা সৰবৰাকাৰী 47 টা সাবুনৰ বাকচত লৈ আনিছিল হেৰোইন খিনি আটক হোৱা সৰবৰাকাৰীটো ডিমাপুৰৰ কিয়েকা আইমি বুলি জনাৱা হৈছে পুনৰ কৈছো যে বোকাজানৰ খটখটি 3 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে আৰক্ষী আটক কৰে এটা সৰবৰাকাৰী 47 টা সাবুনৰ বাকচত লৈ আনিছিল হেৰোইন খিনি আটক হৈছে সৰবৰাকাৰী যেটো সৰবৰাকাৰী আটক হৈছে তাৰ নাম হৈছে ডিমাপুৰৰ কিয়েকা আইমি বর্তমানে মাজুলীত অব্যাহত আছে গড়ৰ মুক্ত বিচৰণ শুকুৰবাৰৰ পৰা মাজুলীৰ বিভিন্ন জনাঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰা গড়টোৱে বৰ্তমান অৱস্থান কৰিছে দৰবাৰ চাপৰি প্ৰতিকূল বতৰ আৰু নেৰানেপেৰা বৰষুণৰ মাজতো গড়টোৰ সন্ধানত বন বিভাগে অব্যাহত ৰাখিছে অভিযান পুৱাৰ ভাগত কমলাবাৰী ফেৰীঘাটৰ সমীপত দেখা গৈছিল গড়টোৰ খোজৰ চিন অৱশ্যে এতিয়া গড়টো দৰবাৰ চাপৰিত থকাৰ কথা জানিবলৈ দিছে বন বিভাগে জনোৱা অনুসৰি যে দৰবাৰ চাপৰিতে আছে আমাক অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰ কাকতিয়ে চারিমাহ পূর্বে মাজুলীর প্রবেশ করা গড়টে যা কালির পর আউনীতি সত্র মহকিনা বুকুড়া আলিমূর আদি বিভিন্ন স্থানত সন্ত্রাসের সৃষ্টি করার পিছত নিশা অভিযান চলায় বন বিভাগে কাকরি কটারে খেদি পঠিয়াবলে সক্ষম হয়েছিল আর কাকরি কটাতে যা নিশা থাকা গড়টো আসলতে পুয়া পুয়তি নিশা অহা বরষুণের ফলত তার খোঁজর চিন হেরায় আর এক নিশায় আসলে গড়টো ওলাই আহে আর তার পাছৰ পৰা বন বিভাগে গড়টোক বিচাৰি অভিযান আৰম্ভ কৰিছিল আর খোঁজর চিন বিচাৰি তেওঁলোকে প্ৰতিকূল বতৰকো নেওচি বৰষুণকো নেওচি এই গড়ৰ খোঁজর চিন বিচাৰি অভিযান আৰম্ভ কৰিছিল আর বর্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে গড়ৰ চিন এই কমলাবাৰী ঘাটৰ সমীপত দেখা পোৱা গৈছে আৰু এই দৰবাৰ চাপৰিত আচলতে গড়টোৱে অৱস্থান কৰিছে বুলি ইতিমধ্যে বন বিভাগৰ লোকসকলে অৱগত কৰিছে আমি জানিবলৈ চেষ্টা কৰিম বৰ্তমান সময়ত আচলতে দৰবাৰ চাপৰিলৈ গড়টো ওলাই আহিছে হয় কালি আউনীআটীত যি গড়টোৱে মানে বিচৰণ কৰি আছিলে সেই বিচৰণ কৰি দিনটো থাকিলে ৰাতিলৈকেও আমি তাত গড়টোৰ ওপৰত আমি বিভিন্ন ধৰণৰ মানে পহৰা কৰি থাকিলোঁ থাকি পেলাই ৰাতিপুৱা প্ৰতিকূল বতৰৰ কাৰণে আমি গড়টো খুব সোনকালে আমি তাৰ ফুটপ্ৰিণ্টটো উদ্ধাৰ কৰিবলৈ বহুত কষ্ট কৰিবলগীয়া হ'ল সেই শেষত আহি আমি ইয়াত আহি দেখা পালোহি গড়টো কমলাবাৰী ঘাটৰ পূব চাইডে থকা যিটো দৰবাৰ চাপৰি চাপৰিতে আহি পেলাই তেওঁ অৱস্থান কৰিছে বুলি আমি নিশ্চিত হৈছোঁ আৰু নতুনকৈ আচলতে গড় আৰু আহিব পাৰে যিহেতু বৰ্তমান সময়ত খবৰ পোৱা গৈছে বিভিন্ন স্থানৰ পৰা যে গাঁওবাসীয়ে কৈছে যে গড় দেখা পাইছোঁ বা তেনেধৰণৰ হয়তো আহিব পাৰে কিন্তু আমি নিজে যেতিয়ালৈকে আমি গড়টো নতুন গড় অহাৰ কোনো প্ৰত্যক্ষ প্ৰমাণ বা আমি নিজে দেখা নাপাওঁ তেতিয়ালৈকে আমি নিশ্চিত কব নোৱাৰোঁ যে গড় আৰু আহিছে বুলি হয়তো আহিবও পাৰে পুনৰ জনাঞ্চললৈ ওলাই অহাৰ সম্ভাৱনা আছে নেকি এই গড়টো আৰু আপোনালোকে এই কাজিৰঙালৈ খেদি পঠিয়াবলৈ কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব গড়টো একচুৱেলি আমি যিধৰণে খেদিব লাগে সেই তাৰ নিজৰ ইচ্ছামতে যাব ইয়াৰ পৰা আমি যিমান পাৰোঁ মানে জনসাধাৰণৰ পৰা গড়টো আমি যাতে কোনো জনসাধাৰণৰ অনিষ্ট নহয় তাৰ কাৰণে আমি যিমান পাৰোঁ আমি মানে গড়টোক মানে প্ৰত্যেক সুৰক্ষা দিবলৈ আমি যিমান পাৰোঁ